Sagatam Donasu, YouTube channel Kumabasunda Samule, Azir Classot Alosona Kurim, Dighat Homikonor, Hompoke, Dighat Homikonor, Agoto Classot, Alosona Kurisilu, standard form of quadratic equation, Dighat Homikonor, Adoho Ruba, Pramanik, Zitu Rub, Hirup to Gotami Alosona Kurisilu, Logote, Dighat Homikon Kagbole. Dighat Homikonor definition ki egute kotha khini alochona korisilu aji dighat homikonor handrobo detu ditiyo class ot ami alochona korim eta guruttopurno proshno x² plus 2 root x minus 3 is equal to 0 eta dighat homikoron hoyne ei proshno to khub janibologia proshno kotha hol je ami eta x or ghat ki dekhisu duta dekhisu x² ase plus 2 root x গটিকে 2 into root x তে আছে এই কথাটো কারণে আমাৰ এটা সন্দেহ উপজিছে যে পকেটতে দিঘাত হ'ব পাৰে নে নোৱাৰে কিন্তু আমি আকৌ এফালে চাওঁ যে x ৰ সৰ্বোচ্চ ঘাতটো কি আছে 2 আছে এটা x ৰ সৰ্বোচ্চ ঘাত যদি 2 থাকে তেতিয়া হলে পকেটতে হি দিঘাত হয় কিন্তু এই ক্ষেত্ৰত ইয়াতে এটা কথা হ'ল যে দিঘাত সমীকৰণৰ যেটো ষ্টেণ্ডাৰ্ড ফৰ্ম হি ষ্টেণ্ডাৰ্ড ফৰ্মটো ই মানি চলা নাই এই মানি নছলার কারণে আমি ইয়াক দিঘাত হয় না নহয় সেখানে আমি এই প্রশ্নটো লৈছো এটো গুৰুত্ব দি সকলে বুজিব লাগিব যে x² + 2 √x - 3 = 0 এটা কথা হল যে সমান চিহ্নৰ বাম ফালে মানে এই যেটো বহুপদ আছে x² + 2 √x - 3 ই এই বহুপদটো মানে এটো দিঘাতৰ হয় না নহয় সেটো আমি জানিব লাগিব যদি হয় তেতিয়া হলে দিঘাত সমীকৰণ হয় সমান চিনৰ আগত থকা কোণ আৰু যদি হে নহয় তেতিয়া হলে দিঘাত সমীকৰণ নহয় এটা এই ক্ষেত্ৰত মই কথাখিনি বুজাই দিছো যে এই এটা কোয়াড্ৰেটিক পলিনোমিয়েলস নহয় x² + 2√x - 3 is not a quadratic polynomials because it contains a terms involving x to the power 1 by 2 where 1 by 2 is not an integer so the given equation is not a quadratic equation which বুঝি পাইছে যে ইয়াৰ যেটো x ৰ ঘাত এটো √x আছে √x means কি হ'ব পাৰে মই আপোনালোকক বুজাই দিছো যে √x টু আমি কি বুলি দেখুৱাব পাৰো এখিনি আমি অলপ ঘাতৰ কথাও আহিব root x to আমি যদি আমি ঘাতত প্ৰকাশ কৰো কি হ'ব x to the power 1 by 2 root x ৰ ঘাত কি হ'ব দুভাগৰ এক হয় x ৰ ঘাত যেতিয়া দুভাগৰ এক হয় তেতিয়া আমি root x বুলি প্ৰকাশ কৰো গতিকে এটো যদি আমি √ নাই বুলি ধৰো তেতিয়া কি হ'ব 2x ৰ ওপৰত ঘাত কি হ'ব 1 by 2 hobo. Etu bujhi paise niche ei kotha to hobo ei root x or thad ami another bhabilo tete ki hobo x² plus 2 root x ase root x or thad ami ki buli bhabim 2x to the power 1 by 2 etu ma okuman holikito koi lisu x² plus 2 root x to ami another likhisu minus 3 etu eta এই পলিনোমিয়েলস টু মানে কোয়াড্রেটিক পলিনোমিয়েলস হয় না নহয় দিঘাত বহুপদ হয় না নহয় আমাক হেতু লাগে যদি দিঘাত বহুপদ নহয় তেতিয়া হলে সমীকৰণটো দিঘাত সমীকৰণ নহয় বা কোয়াড্ৰেটিক ইকুৱেচন নহয় এটা সিম্পল কথাটো হল যে x² + 2 এই √x টু যিসকলে বুজি না পায় মই বুজি পাবৰ কাৰণে x ৰ আমি ঘাত লিখিছো 1/2 আছে -3 গতিকে এটো কি হ'ব মই কলোৱে There is not a quadratic polynomials. Because it contains a term involving x to the power 1 by 2. X to the power 1 by 2 as a x to the power 1 by 2 is not an integer. E integer no hoy. 1 by 2 to integer no pore. So the given equation is not a quadratic equation. ठीक है sir? माने हमारे दिया समीकरण रो এটা দিঘাত সমীকৰণ নহয় নিশ্চয় সকলে বুজি পাইছে কথাটো আৰু তাৰ উপৰিও আমি এটা কথা সদায় মন ৰাখিব লাগিব যে ষ্টেণ্ডাৰ্ড ফৰ্ম অফ quadratic equation to ki ei kotha to ami erai solile nohobo standard form of quadratic equation hetu ki bili kole ami ki bili likhi disu moi agor class ot bujai disilu je ax square plus bx plus c is equal to 0 etu hol standard form of quadratic equation orthat dighat সমীকৰণৰ আদর্শ ঠাস বা প্রামাণিক রূপ ইয়াত কিন্তু এটা শর্ত আছে সেই শর্তটো হৈছে a not equal 0 a মান কেতিয়াও শূন্য হ'ব নোৱাৰিব এটা এই যেটো ঠাস এই ঠাসটোত কি হ'ব এই ঠাসটোত আমি যদি এক চাওঁ x ৰ ঘাত কি আছে √x থকা মানে 1/2 হয় 1/2 টু এটো প্রামাণিক ৰূপত নপৰে মানে bx নপৰিব তাৰমানে x ৰ ঘাত দুটা এটা এটাও নাই কথাটো তেনেকে বুঝক সহজকে প্ৰামাণিক ৰূপটো চাই আমি কি বুজিম যে প্ৰথম পদটোত x ৰ ঘাত 2 দ্বিতীয় পদটোত x ৰ ঘাত 1 আৰু তৃতীয় পদটোত x ৰ ঘাত নাই মানে x নাই ইয়াত এটা কেতিয়াবা এই পদটো নাথাকিব পাৰে এই পদটো নাথাকিব পাৰে তেতিয়াও কি কোয়াড্রেটিক ইকুয়েশন হ'ব যেনে 4 মই এটা দেখাই দিছো 4x² equal 0 4x² equal 0 এটো কোয়াড্রেটিক ইকুয়েশন হয় না নহয় বহুত এটো খেলিমেলি লাগিব পারে যে এটা 4x² টো হে আছে আৰু বাকি পদখিনি নাই ই দ্বিঘাত সমীকৰণ হয় আকো আমি যদি চাওঁ 4x² plus 5x equal to 0 এটো দ্বিঘাত সমীকৰণ হয় না এটো হয় তাৰপৰ আকো এটা চাও 4x² plus 5x plus ধৰিলক 6 এটা হ'ব না এটো দ্বিঘাত সমীকৰণ হ'ব তাৰ মানে এই যে আমি দ্বিঘাত সমীকৰণৰ প্ৰামাণিক ৰূপটো লিখিছিলো স্ট্যান্ডার্ড ফর্ম অফ কোয়াড্রেটিক ইকুয়েশন ax² bx এটো হল bx plus c আছে এটো ধৰিলক bx হলে এটো হ'ব c এটো হ'ব ax² plus bx plus c is equal to 0 এই পদটো নাথাকিবও পারে এই পদটো নাথাকিবও পারে নাথাকিলে কি হ'ব 4x² is equal to 0 সেই কারণে ইয়াত এটা গুৰুত্বপূৰ্ণ শৰ্ত আছে দ্বিঘাত সমীকৰণৰ স্ট্যান্ডাৰ্ড ফৰ্মটোত হেতু হল a is not equal to 0 a মান শূন্য হ'ব নোৱাৰিব তাৰ মানে এই x² ৰ যেটো সহগ আছে x² ৰ সহগটো কিন্তু 0 হ'ব নোৱাৰিব সেটো মই আগৰ ক্লাছত কৈছিল এইখিনতে মই এটা কথা কম যে আগৰ ক্লাছটো যদি কোনোবাই পোৱা নাই ভিডিওটো আগৰ ক্লাছৰ যদি ভিডিওটো পোৱা নাই তেতিয়া হলে এটো ভিডিও ডেসক্ৰিপচনত তাৰ লিংক দিয়া থাকিব সকলে চাই লব ঠিক আছে আজিলৈ ইমানটা সামৰণি মাৰো নতুনটা ভিডিওত আকৌ এই বিষয়ে সবিশেষ আলোচনা কৰিম আৰু আজি কথাখিনি সকলে বুজি পাইছেনে সকলৰ কমেন্ট পালে ভাল পাম ধন্যবাদ জয় আহোম